হেল্ল' বন্ধুসকল, আশা কৰিলোঁ আপোনালোকে সকলোৱে ভালে আছে। আজি যিটো মেডিচিনৰ বিষয়ে আলোচনা কৰিম তাৰ নাম হ'ল গ্লিনিং টাছ। এইটো এটা কপ চিৰাপ হয় আৰু এইটো যেনেকুৱা আপোনালোকে চাই আছে স্ক্ৰীণত, এই এনেকুৱা চাবলৈ বটলটোৰ পেকেজিংটো বহুত ভালেই হয়। ইয়াতে লিখা আছে এণ্টি এলাৰ্জিক নন নাৰ্কটিক কফ চিৰাপ। এণ্টি এলাৰ্জিক মানে এলাৰ্জি নহয়। গ্লিনিং টাছ এটা কফ ছাপ্ৰেশ্যন চিৰাপ হয় যিটো কফ বনিব নিদিয়ে। আমাৰ মাজত বহুতৰে এনেকুৱা আছে, ধূলি বালিত কাম কৰিলে এলাৰ্জি হৈ যায় বা ফুল বা গছৰ পৰা অহা বতাহত এলাৰ্জি হৈ যায়। তো এনেকুৱা চিটুৱেশ্যনত এলাৰ্জি হোৱাটো স্বাভাৱিক। তো এই চিটুৱেশ্যনত এই চিৰাপটো ল'ব পাৰে আপোনালোকে। এতিয়া আমি চাম এই চিৰাপৰ কোম্পানীৰ বিষয়ে, কোন কোম্পানীয়ে এই চিৰাপটো মেনুফেকচাৰ কৰে। ৱাৰ্ডেক্স ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড কোম্পানীয়ে এই চিৰাপটো মেনুফেকচাৰ কৰে। এই চিৰাপৰ মেইন ইনগ্ৰিডিয়েণ্টবোৰ যে আছে, এইবোৰৰ বিষয়ে অকণমান কৈ দিওঁ। যিটো নাম, ফাৰ্ষ্ট ওৱান ইজ ডেক্সামিথৰফেন, ছেকেণ্ড ওৱান ইজ হাইড্ৰ'প্ৰমাইড, থাৰ্ড ওৱান ইজ ক্ল'ৰ'ফেন ৰেমাইন মেলিয়েট, আৰু ফ'ৰ্থ ওৱান ইজ কোৱানিফিচিয়েণ্ট, লাষ্ট ওৱান ইজ এমনিয়াম ক্ল'ৰাইড চিৰাপ। এতিয়া আমি চাম ইয়াৰ প্ৰাইচটো। প্ৰাইচটো 114 টকা। আৰু আপোনালোকে এইটো কিনি লোৱাৰ আগতে এক্সপায়াৰ ডেট, মেনুফেকচাৰ ডেটৰ বিষয়ে অকণমান চাই ল'ব। ইয়াতে লিখা আছে এডাল্টৰ কাৰণে কিমান ল'ব লাগে। এতিয়া ড'জেছৰ বিষয়ে অকণমান কৈ লওঁ। ড'জেছৰ বিষয়ে যেনেকুৱা লিখা আছে, এডাল্টৰ 1 টিস্পুন 15 ml 3-4 times a day, মানে 15 ml আপোনালোকে ল'ব পাৰিব 3-4 বাৰৰ ভিতৰত। এদিনতে 3-4 বাৰ আপোনালোকে ল'ব পাৰিব 15 ml। আৰু চিলড্ৰেনৰ কাৰণে মানে এবভ 2 ইয়াৰ্ছ, এইটো আপোনালোক যে ডক্টৰে তেনেকুৱা ৰিকমেণ্ড কৰিব কিমানখিনি ল'ব লাগিব। এইটো এটা ৰেড মাৰ্কিং কৰা এটা মেডিচিন, যিটো মানে ডক্টৰ প্ৰিচক্ৰিপশ্যন অনুযায়ী আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আৰু ইণ্ডিকেশ্যনত আছে অল টাইপ অফ কফ, কমন কল্ড, ব্ৰংকাইটিছ, এইবোৰত আপোনালোকে ইউজ কৰিব পাৰে। আৰু এইটো বেচ নাম্বাৰো আছে, বেচ নাম্বাৰ থাকিলে অকণমান ভাল হয়। বাট সকলো মেডিচিনতে বেচ নাম্বাৰটো আছে, আপোনালোকে এইবোৰ ভালদৰে চাই ল'ব, কাৰণ বহুত মেডিচিন ডুপ্লিকেটো আহে। তো আপোনালোকে এইবোৰ ধ্যান ৰাখিব আৰু কমে পায় আপোনালোকে মেইন ইনগ্ৰিডিয়েণ্টটো কি, মেইন ইনগ্ৰিডিয়েণ্টটো চাই ল'ব। আৰু গ্লিনিং টাছ ইয়াৰ ব্ৰাণ্ড নেম হয়, এইটো একবাৰ চাই ল'ব। এতিয়া এই মেডিচিনটোৰ ভিতৰত কেনেকুৱা চাবলৈ, এইটো 100 ml বটল হয়, আপোনালোকে চাব পাৰে। এইটো বটলত অলৰেডি যিখিনি মই ক'লোঁ এইটো ৰিপিট কৰা আছে, আপোনালোকে চাই ল'ব পাৰে। বটলত অলৰেডি ইনষ্ট্ৰাকশ্যনত লিখা আছে কি ইট ইজ প্ৰটেক্ট ফ্ৰম হিট এণ্ড লাইট। আপোনালোকে এইটো বেছি গৰম ঠাইত বা সূৰ্যৰ পোহৰত নাৰাখিব, ইয়াৰ একশ্যনটো বেয়া হৈ যাব। সো আৰু লিখা আছে মোষ্ট ইম্পৰ্টেণ্ট, যিটো কি শ্বেক ৱেল বিফৰ ইউজ। সকলো চিৰাপে এনেকুৱাই, আপোনালোকে গমে পায় কি ব্যৱহাৰ কৰাৰ আগতে ভালদৰে মিলাব লাগে। এতিয়া আমি অকণমান ছাইড ইফেক্টৰ বিষয়ে কৈ লওঁ। যেনেকুৱা এইটোৰ মেজৰ ছাইড ইফেক্ট নাই যদিও, আপোনালোকে এইটো লোৱাৰ পিছত যদি কোনোবাৰ হেডেক, বমিটিং মানে মূৰৰ বিষ, বমি বমি ভাৱ আৰু দুৰ্বল দুৰ্বল ভাৱ, পেটৰ বেমাৰ, পেট বেয়া হোৱা বা পেটত জাম লগা, এনেকুৱা কিবা প্ৰব্লেম ফেচ কৰিলে আপোনালোকে এই মেডিচিনটো লোৱা বন্ধ কৰি দিব তেতিয়াই। আৰু যদি বেছি মেজৰ প্ৰব্লেম হয় তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ ডক্টৰৰ লগত আলোচনা কৰি ল'ব এই মেডিচিনটো লোৱাৰ আগতে। আৰু প্ৰিকশ্যন মানে কোন কোন পেচেণ্টে এইবোৰ মেডিচিন ল'বলৈ সাৱধানতা মেইনটেইন কৰিব লাগে, যিটো প্ৰেগনেণ্ট লেডি মানে গৰ্ভৱতী মহিলাৰ কাৰণে আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে, আৰু লেক্টিক মাদাৰ মানে যিটো মাদাৰে মানে ব্ৰেষ্ট ফিডিং কৰায়, তেতিয়াহ'লে তেনেকুৱা মাদাৰৰ কাৰণে এই মেডিচিনটো আপোনালোকে ডক্টৰৰ অনুমতি অনুযায়ী লৈ ল'ব লাগিব। কাৰণ এইটো মেডিচিন সকলো মেডিচিনেই প্ৰেগনেঞ্চিত দিয়া নহয়, আননেচেচাৰী কোনো মেডিচিনেই দিয়া নহয় প্ৰেগনেঞ্চিত। আৰু লিভাৰ ৰিলেটেড আৰু কিডনী ৰিলেটেড, হাৰ্ট ৰিলেটেড যিবোৰ পেচেণ্ট আছে,
বা কেবা ডায়াবেটিক থাকে, তেতিয়াহ'লে আপোনালোকে এই বস্তুবোৰ ধ্যান ৰাখিব আৰু আপোনালোকৰ ডক্টৰৰ ওচৰত আলোচনা কৰি এই মেডিচিনটো ইনটেক কৰিব। চ' এইটোৱে আছিল এই মেডিচিনৰ সৰু এটা ৰিভিউ। আপোনালোকে যদি ভাল পায় দেন ডোণ্ট ফৰগেট টু লাইক এণ্ড ছাবস্ক্ৰাইব, লাইক কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইয়াতে সামৰিলোঁ, নেক্সট ভিডিঅ'লৈ লগ পাম, তেতিয়ালৈ আপোনালোকে ভাল থাকক, সুস্থ থাকক আৰু ডোণ্ট ফৰগেট আৱাৰ অলৱেজ স্প্ৰেড লাভ, ডোণ্ট স্প্ৰেড ভাইৰাছ। আৰু ইয়া এইটোৱে আছিল আজিলৈ। চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'। বাই বাই।